আচ্ছা আৰু ভাত ভাত বনালে বৰ্তমান ভাতটো কি অৰ্ডাৰ দিব লাগিব ন অৰ্ডাৰ দিব লাগিব ন আগলে তামনে হৈ যাব পৰঠা বৰ্তমান পৰঠা পোৱা যাব ন আচ্ছা বৰ্তমান পৰঠা আপুনি পাব আৰু ভাতটো যদি বনাব লাগে বৰ্তমান অৰ্ডাৰ দিব লাগিব ন অৰ্ডাৰ দিব লাগিব আচ্ছা আচ্ছা আৰু আপোনালোকৰ ঘৰটো হেল্লো গাইজ গুড মৰ্ণিং কি খবৰ আপোনালোকৰ ভালে আছেনে আশা কৰোঁ সকলোৱে ভালে আছে আৰু আজি নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আকৌ এবাৰ আৰু মই মোৰ চেনেলৰ পৰা আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ গাইজ আজি বৰ্তমান মই আছোঁ তিনিচুকীয়া মেডিকেল কলেজৰ ভিতৰত এনাটমি বিল্ডিঙৰ ভিতৰত কিমান কেফেটেৰিয়া হৈছে এইটো মানে আজি অপেনিং হৈ গৈছে আজিৰ পৰা আৰু তেওঁলোকে কি কি বস্তু ইয়াত মানে পায় সম্পূৰ্ণ এ টু জেড আপোনালোকক সকলোকে এ টু জেড আপোনাক দেখুৱাম তো গাইজ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এইফালে এখন পিছফালে এখন গেট আছে দৰ্জা এখন আছে ভিতৰত সোমোৱা আৰু আচ্ছা ইয়াতে ৰন্ধা বঢ়া কৰা হ'ব এইখিনি জেগাত আৰু এইফালে এইটো মানে বহা চিষ্টেম ন এইটো ইয়াত মানে বহি পেলাই খাব পাৰিব বৰ্তমান চেয়াৰ কেৱল আনিছে মানে এই জাষ্ট আনি অপেনিং কৰি আছে আৰু এইফালে কিবা কিবি বস্তু আনিছে বাইদেউজনে চাহ বনাই আছে এইফালে আৰু বৰ্তমান এইবিলাক বস্তু চিপ চিপ আছে এইফালে যি যি লাগে পানী বটল আছে চাহ বনাই আছে মানে আজি একদম ৰাতিপুৱা গম পালোঁ মই আৰু সেইবাবে মই আপোনালোকক অকণমান শ্বেয়াৰ কৰিছোঁ ভিডিঅ'টো যাতে সকলোৱে গম পায় ডক্টৰবিলাক নাৰ্ছবিলাক এতিয়া চাফ চিকুণ ধুনীয়াতে মানে চাহ এইটো কি কি চাহ বনাইছে গাখীৰ চাহ আচ্ছা গৰু গাখীৰ নেকি আচ্ছা বৰ্তমান আমূল বনাইছে ন আমূলৰ চাহ আৰু ইয়াতে আপোনালোকৰ কি কি বস্তু পোৱা যাব বৰ্তমান পোৱা যাব দাদা ক'ব নেকি আপুনি আচ্ছা আৰু ভাত ভাত বনালে বৰ্তমান ভাতটো কি অৰ্ডাৰ দিব লাগিব ন অৰ্ডাৰ দিব লাগিব ন বৰ্তমান পৰঠা পোৱা যাব ন আচ্ছা বৰ্তমান পৰঠা আপুনি পাব আৰু ভাতটো যদি বনাব লাগে বৰ্তমান অৰ্ডাৰ দিব লাগিব ন অৰ্ডাৰ দিব লাগিব আচ্ছা আচ্ছা আৰু আপোনালোকৰ ঘৰটো আচ্ছা মাকুম কলেজৰ ওচৰত তেওঁৰ ঘৰ মালিকটো ইয়াৰে ন মালিকটো তিনিচুকীয়াৰে মালিকটো তিনিচুকীয়াৰ হয় ন ভালে লাগিল তো গাইজ কোনোবাই যদি ভাত খাব ইচ্ছা আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব ইয়াতে অৰ্ডাৰ দিলে হৈ গ'ল এনাটনি বিল্ডিঙৰ গ্ৰাউণ্ড ফ্ল'ৰত আছে বৰ্তমান হা এইটো কেফেটেৰিয়াটো মই অকণমান ভালকৈ দেখাই আছোঁ ফ্ৰণ্ট যিটো গেট আছে সেই গেটৰ পৰা মই ভিতৰত সোমাই আহিম এইফালে এইটো হ'ল আপোনাৰ পিছফালৰ যিটো গেট সেই গেটখন গেটখন পিছফালৰ যিটো গেট এয়া দেখিছে না আৰু এইটো বেক চাইড এইটো কলেজটো এইফালে হস্পিটেল এইটো আগত যেটো আছে হস্পিটেল বিল্ডিং হয় এই আছে পুৰা এইবিলাক চব চাফা হৈ গ'ল একেবাৰে এতিয়া বৰ্তমান আৰু ইফালে গেট আছে এইটো ভাল এনাটনি বিল্ডিঙৰ যিটো গেট এইটো গেট এইটো গেট এইটো এনাটনি বিল্ডিঙৰ মেইন গেট হয় এইটো মাজতটো হ'ল এডমিন এডমিন ব্লকৰ গেট হয় এতিয়া মই ভিতৰত গৈ আছোঁ ইয়াতে অলপ কাম বাকী আছিল মানে সেইটো এই কিবা ফিনিচিং কৰি আছে পাথৰবিলাক
আৰু গাইছ ইয়া মই একদম এনাটনীৰ মাজৰ যিটো গেট আছে সেই গেটৰ ভিতৰেদি সোমাই মই সেই দোকানখনৰ কেপটিৰাৰ সন্মুখেদি আপোনাক দেখাই আছোঁ আৰু ইয়াৰ চাই লওক ভালদৰে আৰু অলপ কিবা টাইলছৰ কিবা ফিনিচিং কৰি আছে আৰু আৰু গাইছ এটা কথা আপোনালোকে যোনে য'ৰ পৰা মোৰ ভিডিঅ'টো চাই আছে অকণমান আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু বেছি বেছিকৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ আপোনালোকৰ ছাবস্ক্ৰাইব পালেহে মোৰ আমাৰ মনটো অলপ ভাল লাগে আৰু বেছি ইয়াতকৈ কিছুমান ভাল ভাল কিছুমান আপডেট আপোনালোকক দিবলৈ উৎসাহ জাগে তো সেইবাবে সকলোকে ৰিকুৱেষ্ট কৰিছোঁ যাতে আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু গৈ চাহ অকণমান খাই চাম চাহ কেনেকুৱা বনাইছে টেষ্টি অকণমান অৰ্ডাৰ দি লওঁ চাই লওক টেষ্ট কৰি পেলাই ফাৰ্ষ্ট টাইম মাতি লৈ আহিলোঁ ভাতিজা চাহ খাবৰ কাৰণে এতিয়া আমি চাহ খাব যাম হোটেলৰ ভিতৰত হাই এভরিওয়ান আৰু গা চাহ খালোঁ অৰ্ডাৰ দি পেলাই ধুনীয়া চাহ আছিল একেবাৰে একদম টেষ্টি চাহ বনাইছে আমিয়ে প্ৰথম যাত্ৰা কৰিলোঁ চাহ খাই পেলাই হেল্ল' গাইছ আৰু চাহ খাই আহি পালোঁ বৰ্তমান ৰুমত আছোঁ আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল সকলোৱে কমেণ্ট কৰি জনাব আৰু নেক্সট এটা ভিডিঅ'ত আপোনালোকক লগ পাম ইয়াতকৈ ভাল কিছুমান আপডেট লৈ তো আজিৰ কাৰণে ভিডিঅ'টো ইমানটো সমাপ্ত কৰিছোঁ বাই বাই আল্লাহ হাফিজ।